নমস্কাৰ বন্ধুসকল বন্ধুসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ একৈছ বৰ্ষত আছাম পলিটেকনিক বা পেট এণ্ট্ৰেন্স এক্সাম দিছে আৰু কাউঞ্চিলিং কৰিছে তেওঁলোকৰ পেটৰ যি কাউঞ্চিলিঙৰ ৰিজাল্ট তেওঁলোকৰ ছিট পাইছেনে নাই বা কোনটো কলেজত পাইছে কোনটো ব্ৰাঞ্চত পাইছে তেওঁলোকে ওঠৰ ছেপ্টেম্বৰত চাব পাৰিব অৰ্থাৎ ৰাতিপুৱাই তেওঁলোকে চাব পাৰিব আজি সোতৰ ছেপ্টেম্বৰ চ' ৰাতিপুৱাই তেওঁলোকে এইটো যি ৰিজাল্ট চাব পাৰিব কিন্তু ৰাতিপুৱা কেইটা বজাত তেওঁলোকে চাব পাৰিব ছয়টা বজাত নে সাতটা বজাত নে আঠটা নে নটা নে দহটা নে এঘাৰটা আবেলি চাব পাৰিব চ' এই বিষয়ে কিন্তু কোনো ধৰণৰ ন'টিফিকেশ্যন বা এই বিষয়ে কোনো ধৰণৰ অৱগত কৰোৱা নাই ডিটিয়ে ত' এই বিষয়ে আজি আপোনাক আলোচনা কৰিবলৈ চেষ্টা কৰিম যে আপোনালোকে কেইটা বজাত আপোনাৰ নিজৰ ৰিজাল্টটো চাব পাৰিব তুমি অকল ভিডিঅ'টো ষ্টাৰ্ট হ'ব হোৱাৰ ৰিকুৱেষ্ট যদি ভিডিঅ'টো লাইক কৰা নাই লাইক কৰিব আৰু চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব কাগজ যদি বেল আইকন অল বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া এনেকুৱা ধৰণৰ পৰৱৰ্তী ভিডিঅ' ন'টিফিকেশ্যন আপুনি পাই থাকিব তোমালোক ইয়াতে ডি টি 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 যি নটিফিকেশ্যন দিছে ইতিমধ্যে দুটা ন'টিফিকেশ্যন দিছে আগৰ ন'টিফিকেশ্যনটো উল্লেখ কৰিছিল যে ফাৰ্ষ্ট ৰাউণ্ড এলটমেণ্টটো ওঠৰ তাৰিখত প্ৰকাশ কৰা হ'ব আৰু নেক্সট যিটো নটিফিকেশ্যন দিছে টাইম টেবুল দিছে সেইটোতো উল্লেখ কৰিছে যে ওঠৰ ছেপ্টেম্বৰত প্ৰকাশ কৰা হ'ব কিন্তু এইটো কথা উল্লেখ কৰা নাই যে কেইটা বজাত উল্লেখ এই কেইটা বজাত তেওঁলোকে ছাত্ৰীসকলে বা কেনেদৰে নিজৰ ৰেজাল্ট চাব পাৰিব চ' ইয়াতে মই আপোনালোকে সম্ভাৱ্য ক'ব বিচাৰিছোঁ যে আপোনালোকে ৰাতিপুৱা কেইটা বজাত চাব পাৰিব আপোনালোকে নটা বা দহটা ইয়াৰ ভিতৰতে নিজৰ ৰেজাল্টটো চাব পাৰিব কাৰণ ইয়াতে মই এটা অনুমান কৰিছোঁ যে যিহেতু যেতিয়াই এইটো কাউন্সিলিঙৰ লিংকটো প'ৰ্টেলটো মুকলি হৈছিল চ' সেই সময়তেও হৈছিল নটা দহটা বজাতে এইটো কিন্তু কাউঞ্চিলিংটো যি প'ৰ্টেল সেইটো মুকলি হৈছিল চ' ইয়াৰ পৰা এইটোক অনুমান কৰিব পাৰি যে নটাৰ পৰা দহটা বজাৰ ভিতৰতে আপোনালোকে যি নিজৰ যি এলটমেণ্ট ক'ত কোনটো কলেজত আৰু কোনটো ব্ৰাঞ্চত ছিট পাইছে সেইটো চাব পাৰিব ত' এইখিনিতে ক'ব বিচাৰিছোঁ যিসকলে গ্ৰুপত জইন হোৱা নাই জইন হৈ থাকিব পাৰে কাৰণ যেতিয়া এই যি প'ৰ্টেলটো খোল খাব অৰ্থাৎ যি এলটমেণ্টটো আহিব চ' লগে লগে মই গ্ৰুপত ইনফৰ্ম কৰি দিম আপোনালোকে লগে লগে আপুনি নিজৰ নিজৰ যি এলটমেণ্ট বা নিজৰ যি ৰেজাল্ট সেইটো কাউঞ্চিলৰ যিটো ৰেজাল্ট সেইটো আপোনালোকে চাব পাৰিব চ' তোমাৰ খাল এনেকুৱা হয় নহয় যে কালি কনফাৰ্ম আহিব নাহিবও পাৰে কাৰণ ডি টিৰ কেতিয়াবা এইটো প্ৰব্লেম হৈ যায় ন'টিছ দিলেও সেইটো কেতিয়াবা অলপ প্ৰব্লেম হৈ যায় দিয়াত মানে পাব্লিছ কৰাত সকলো কাম কাজ ঠিক ঠাক হোৱা যদি নহয় তেনেহ'লে হয়তো নিদিব পাৰে হয়তো ঊনৈছ তাৰিখ ৰাতিপুৱা দিব পাৰে কিন্তু সেইটো আমি কনফাৰ্ম নহয় এতিয়ালৈকে ডি টি যিহেতু জনোৱা নাই যে ওঠৰ তাৰিখত নোহোৱাব বুলি বা কেঞ্চেল কৰা হৈছে বুলি ত' সেইকাৰণে ধৰি ল'ব লাগিব যে ওঠৰ তাৰিখতে আহিব নটা বা দহটা বজাৰ ভিতৰতে আহি যাব আপোনালোকে ট্ৰুপৰ জয়নে থাকিব নিশ্চয় মই আপোনাক ইনফৰ্ম কৰিম যে এইটো এলটমেণ্ট আহিব লগে লগে মই আপোনাক ইনফৰ্ম কৰি জনাই দিম তন্ধু ক'ল এইখিনি আপোনালোকক জনাবলগীয়া আছিল ত' ভিডিঅ' যদি আপুনি ভাল পাইছে যদি কিবা এটা জানিব পাৰিছে তো ভিডিঅ'টো নিশ্চয় এটা লাইক কৰিব চেণ্ডটো নতুনকৈ ছাবস্ক্ৰাইব কৰিব কাগজ যদি বেলাইকন সেইটো এটা প্ৰেছ কৰিব পৰৱৰ্তী ভিডিঅ' নটিফিকেশ্যনবোৰ সকলোতকৈ আগতো পোৱাৰ বাবে